কবিতাৰ শিৰোনাম বসন্তৰ অনুভৱ। অসমী আইৰ বুকুত নতুন দিগন্ত, সুবাসী সমীৰঞ্জাকে লৈ আহিল চেনেহৰ বসন্ত। অশান্তিৰ এই কোলাহল চহৰখনত যেতিয়া বহু অপেক্ষাৰ অন্তত তুমি আহা, তেতিয়াই যেন এই চহৰখনে এক প্ৰশান্তিৰ ৰূপ লয়। গছত কুঁহিপাত, কুলিৰ কোমল মাত, দেহ মন যেন হৈ পৰে সাত। বিৰিখৰ পাতবোৰ ৰিঙিয়াইছে, গছৰ ডালত বহি কুলিটিয়েও বিনাইছে। হে বসন্ত, তুমি কেৱল ঋতুৰেই ৰাজ নহয়, তুমি আমাৰ শান্তিৰ ৰাজ।